হেল্ল' এভৰিৱান, মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আগৰ ভিডিঅ'টোত আপোনালোকে মোক বহুত মৰম দিছে আৰু সেইকাৰণে মই আকৌ নতুনকৈ ভিডিঅ' বনাই থাকিবলৈ এনকাৰেজড হৈছোঁ আৰু আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। এনেদৰে মোক ছাপোৰ্ট কৰি যাব, মৰম দি যাব। আজিৰ ভিডিঅ'টো মই আচলতে সেই ভিডিঅ'টোৰ পিছত ভাবিছিলোঁ যে মই এডিআৰই ৰিলেটেডে বেলেগ বা মানে তেনেকুৱা এক্সাম ৰিলেটেডে বেলেগ ভিডিঅ' বনাম আৰু বুক লিষ্টৰ ভিডিঅ' দিম, কিন্তু চৰি মই তাৰ মাজতে বেলেগ ভিডিঅ' দিবলগীয়া হৈ গ'ল। যিহেতু মই এইকেইদিন মেঘালয় ফুৰিবলৈ গৈছিলোঁ, গতিকে ভাবিলোঁ তাৰ কিছুমান ক্লিপ মই ৰাখিছিলোঁ, সেইখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ভাবিলোঁ। গতিকে আজিৰ ভিডিঅ'টো মই তাৰ ওপৰত দিবলৈ গৈছোঁ। আৰু মাজে মাজে মই মেঘালয় ৰিলেটেড কেইটামান কুৱেশ্যনো কৰি যাম। আপোনালোকে ট্ৰাই কৰিব কমেণ্ট ছেকশ্যনত লিখিবলৈ আনচাৰটো কি হয়। মেঘালয় হৈছে উত্তৰ পূব ভাৰতৰ এখন ৰাজ্য আৰু সংস্কৃত ভাষাত মেঘালয় শব্দৰ অৰ্থ হৈছে মেঘৰ আলয়, মানে মেঘৰ ঘৰ। মেঘালয়ৰ উত্তৰ আৰু পূব ভাগত আছে অসম আৰু দক্ষিণ আৰু পশ্চিম ভাগত বাংলাদেশে আৱৰি আছে। আপোনালোকে মোক এতিয়া কমেণ্ট ছেকশ্যনত জনাব মেঘালয়ে অসমৰ কোনকেইখন জিলাৰ সৈতে নিজৰ বাউণ্ডেৰী শ্বেয়াৰ কৰে, মানে নিজৰ চাৰিসীমা শ্বেয়াৰ কৰে। মেঘালয়ৰ ৰাজধানী সকলোৱে জানে, মেঘালয়ৰ ৰাজধানী হৈছে শ্বিলং। শ্বিলঙক পূবৰ স্কটলেণ্ড বুলিও জনা যায়। আমি মেঘালয়ৰ শ্বিলঙত সোমোৱাৰ আগতে এটা লেক পাওঁ, যিটোৰ নাম হৈছে উমিয়াম লেক আৰু যিটো হৈছে এটা আৰ্টিফিচিয়েল ৱাটাৰ ৰিজাৰ্ভৰ। এতিয়া আপোনালোকলৈ এটা প্ৰশ্ন, মেঘালয়ে কেতিয়া এখন ছেপাৰেট ষ্টেট হিচাপে, মানে পৃথক ৰাজ্য হিচাপে স্বীকৃতি পাইছিল? উত্তৰটো মই আপোনালোকক কৈ দিছোঁ, 1972ৰ 21 জানুৱাৰীত। আমি আচলতে ক'ত যাম ফাৰ্ষ্টতে ডিচাইড কৰি লোৱা নাছিলোঁ, খালি ওলাই গৈছিলোঁ আৰু আমি এক্সপ্ল'ৰ কৰিম বুলি। মেঘালয়ৰ জলবায়ুৰ বিষয়টো মই কোৱাৰ কোনো প্ৰয়োজনেই নাই বুলি ভাবোঁ। ইয়াৰ জলবায়ু একদম মৃদু, কিন্তু উচ্চতাৰ ওপৰত নিৰ্ভৰ কৰি ভিন্নতা দেখা যায়। আচলতে ইয়াৰ যি শীতল কোমল বতাহজাক গাত লাগিলেই যেন মনটো একেবাৰে চেঁচা পৰি যায়। এনেকুৱা লাগে যেন আই এম ইন হেভেন। মেঘালয়ৰ জলবায়ু সাধাৰণতে দক্ষিণ পশ্চিম মৌচুমী বতাহৰ দ্বাৰা প্ৰভাৱিত হয়, ছাউথ ৱেষ্টাৰ্ণ মনচুন, যি ইয়ালৈ প্ৰচুৰ পৰিমাণে বৰষুণ কঢ়িয়াই আনে। আমাৰ প্ৰথম ডেষ্টিনেশ্যন হ'ল এলিফেণ্ট ফলছ, যিটো কেপিটেল চিটি শ্বিলঙতে আছে। আৰু এই এলিফেণ্ট ফলছটো ওৱান অফ দ্য মষ্ট ভিজিটেড টুৰিষ্ট প্লেচ। টুৰিষ্টবিলাক য'ত বেছিকৈ যায় তাৰ ভিতৰত এই জেগাটো এটা বুলি কোৱা হয় শ্বিলঙৰ। এইখিনিতে আৰু এটা কথা সুধোঁ, আপোনালোকে বাৰু জানেনে মেঘালয়ৰ প্ৰধান যোনকেইটা কমিউনিটি হয়, সম্প্ৰদায় হয়, সেইকেইটা বাৰু কি কি? বহুতে জানে, তথাপি সুধিছোঁ। সেইকেইটা হৈছে গাৰো, খাচী আৰু জয়ন্তীয়া। আৰু ইয়াৰ লগতে মেঘালয়ৰ অফিচিয়েল লেংগুৱেজ কি জানেনে আপোনালোকে? মেঘালয়ৰ অফিচিয়েল লেংগুৱেজ হৈছে গাৰো, খাচী আৰু ইংলিছ। এলিফেণ্ট ফলছৰ মাজেৰে পাৰ হৈ যোৱা নদীখনৰ নাম হৈছে শিৰ্পী। এই যে ধুনীয়া ড্ৰেছটো পিন্ধি বহুতে ফটো দি থাকে, এই ড্ৰেছটো তাতে পিন্ধিবলৈ পোৱা যায়। মোৰো এই ড্ৰেছটো পিন্ধিবলৈ খুব মন যায়, সেয়েহে ময়ো ট্ৰাই নকৰাকৈ নোৱাৰিলোঁ। এই ড্ৰেছটো হৈছে খাচীসকলৰ এটা ট্ৰেডিশ্যনেল এটায়াৰ। এইটো আপোনালোকে নামটো জানে নেকি বাৰু ড্ৰেছটোৰ? মই জনাৰ মতে এই ড্ৰেছটোৰ নাম হৈছে জয়নছেম। কমেণ্ট ছেকশ্যনত জনাবচোন মই নামটো শুদ্ধকৈ কৈছোঁ নে নাই, যদি কোনোবাই জানে। তাৰ পাছত আমি তাৰ পৰা ওলালোঁ আৰু লগত আমি ফ্ৰুট চালাড লৈ ল'লোঁ গাড়ীত যাওঁতে খাই যাবলৈ। এতিয়া আমাৰ ডেষ্টিনেশ্যন হ'ব চোহৰা, যাক কোৱা হয় চেৰাপুঞ্জী। আমি ৰাতিপুৱা 7মান বজাতেই ওলাইছিলোঁ ঘৰৰ পৰা আৰু এলিফেণ্ট ফল পাওঁতে আমাৰ প্ৰায় 11:30 মান হৈছিল চাগে।
আৰু তাৰ পৰা আহি আমি এই ভিউ পইণ্টটোত ৰখোতে আমাৰ প্ৰায় 1 মান বাজিছিল। একজেক্ট নামটো মই পাহৰি গ'লোঁ সেই লোকেশ্যনটোৰ। কিন্তু খুব ধুনীয়া আৰু যথেষ্ট ঠাণ্ডা আছিল তাত। আৰু আমাৰ সেই সময়ত বহুত ভোক লাগিছিল। সেয়েহে ভাবিলোঁ আৰু ইয়াত খাব খুব ধুনীয়া। ঠাণ্ডা আৰু গৰম গৰম মেগী, খুব ধুনীয়া কম্বিনেশ্যন। বহুত ভাল লাগিল। আৰু মই খাইছিলোঁ চিকেন মেগী। তাৰপিছত আৰামছে খাই বৈ লৈ তাৰ ভিউখিনি এনজয় কৰি আমি আকৌ আমাৰ ডেষ্টিনেশ্যনৰ ফালে আগবাঢ়িলোঁ। তাৰ পাছত তাৰে বাইদেউকেইজনীৰ লগত এনেই দৰদাম কৰি আছিলোঁ। দৰদাম কৰি থাকোঁতে তাৰে শ্বল দুখন লৈ ল'লোঁ। আৰু যি বাঁহৰ হয় চাগে, বাঁহেৰে বনোৱা সেই ইয়েৰিং দুযোৰ তাৰ পৰা লৈ ল'লোঁ। আৰু তাৰ পাছতে আমি আমাৰ ডেষ্টিনেশ্যনৰ ফালে আকৌ আগবাঢ়িলোঁ, চহৰাৰ ফালে আগবাঢ়িলোঁ। ৰাস্তাৰে গৈ থাকোঁতে ইমান ধুনীয়া এটুকুৰা ঠাই পালোঁ। আমি ভাবিলোঁ তাতে ৰখি আমি অলপ ফটো চটো উঠোঁ, ভিডিঅ' বনাম, সেইকাৰণে ৰখি দিলোঁ। আৰু তাত গৈ পেলাই এটা ফুলেৰে কোনোবাই সেইটো থৈ গৈছিলে, বুকে টাইপৰ বনাই কৰি, যেন সেইটো আমাৰ বাবেহে থৈ গৈছিলে। আমি সেইটো লৈ ফটো এনেকৈ উঠি কৰি ঠাইৰ টুকুৰাৰ পৰা গুচি আহিলোঁ। তাৰপাছত আহি আমি পালোহি 7 ছিষ্টাৰ ফল, যিটো চেৰাপুঞ্জীত আছে। আৰু তাত আহিও আমি অলপ সময় ৰৈ সেই ভিউ এনজয় কৰিলোঁ। নৰ্থ ইষ্টৰ 7খন ৰাজ্যৰ নামত সেই ৱাটাৰফলটোৰ নাম ৰখা হৈছে। এতিয়া তাত পানী নাই, সেইকাৰণে ভালদৰে দেখাব পৰা যোৱা নাই। তাৰ পাছত আমি অন্য এটা ৱাটাৰফললৈ গ'লোঁ, যিটোৰ নাম হৈছে কিনৰেম ফলছ। তালৈ যোৱালে একদম সন্ধিয়া হৈ গৈছিল আৰু তাত মানুহ একদম কম আছিল। আৰু বেলেগ ছিজনত তাত পানী থাকে। আৰু কোৱা মতে ৰাস্তাৰ ওপৰলৈ কেতিয়াবা পানী আহি যায়, ৰাস্তাৰে যোৱা মানুহৰ গাতো পানী পৰি যায়। কিন্তু এই সময়খিনিত তাত পানী নাই। আমি গৈছিলোঁ, আমি যাওঁতে একেবাৰে সন্ধিয়া হ'ল, যিহেতু তাত বেছি সময় থকা নহ'ল। এনেই অলপমান ফটো আৰু ভিডিঅ' লৈ পেলাই তাৰ পৰা গুচি আহিলোঁ। তাত আৰু ভিতৰলৈ যাবলৈ তাত কুপন দিয়ে, যিটো 10 টকা বুলি কৈছিল। কিন্তু আমি আচলতে পানী যিহেতু নাই আৰু ভিতৰতনো গৈ কি চাম, তেনেকৈ ভাবি পেলাই আৰু কুপন লৈ নাথাকিলোঁ। আৰু আমি বাহিৰৰ পৰাই চাই কৰি গুচি আহিলোঁ। হয়তো ভিতৰত কি আছিলে নাজানো। কিন্তু যি হ'লেও ক'ব লাগিব, মানে বহুত ধুনীয়া ঠাই, বহুত ধুনীয়া। যদি যোৱা নাই নিশ্চয় যাবলৈ চেষ্টা কৰিব। আৰু ৰাস্তাৰে আহি থাকোঁতে এইবোৰ কি লাইট আছিল নাজানো আমি। সেইবোৰ দেখিও কিবা বহুত ভাল লাগি গৈছিলে। হয়তো কিহৰ লাইট সেইটো গম নাপাওঁ ভালদৰে। কোনোবাই যদি জানে জনাবচোন। শেষত আমি আমাৰ হোমষ্টেটোলৈ ঘূৰি আহিলোঁ। আৰু আমি এনেদৰে জুই পুৱাই ৰাতিৰ মানে সেই দিনটোৰ সামৰণি মাৰিছোঁ। পিছত মোৰ নেক্সট ভিডিঅ'টোত মই আকৌ মোৰ ছেকেণ্ড ডে জাৰ্ণিটোৰ বিষয়ে লৈ আহিম। শেষত আপোনালোকলৈ এটা প্ৰশ্ন থাকিল, অসম আৰু মেঘালয়ে কিমান বৰ্ডাৰ শ্বেয়াৰ কৰে? কমেণ্ট ছেকশ্যনত জনাবচোন।